নমস্কাৰ ডিজিটেল আসাম 2.0 চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনালোকক বহুত বহুত স্বাগতম আৰু ফাইনালি আপোনালোকৰ কাৰণে ভাল খবৰটো এটলিষ্ট আহিয়ে গ'ল আৰু এইটো হৈছে যে আনন্দৰাম বৰুৱা এৱাৰ্ডৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন ডেট ডিক্লেয়াৰ কৰি দিয়া হ'ল কাইলৈৰ পৰা আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আনন্দৰাম বৰুৱা এৱাৰ্ডৰ কাৰণে যদিহে আপুনি 75% বা 75%ৰ ওপৰত আপুনি নম্বৰ পাইছিলে তেতিয়া আপুনি অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব কাইলৈৰ পৰা ষ্টাৰ্ট হ'ব 25 নৱেম্বৰৰ 5টা বজালৈকে মানে ৰাতি 5টা বজালৈকে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব এতিয়া আপোনালোকক কম যে আপুনি অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আপোনাক কি লাগিব আপোনাৰ ইয়াত সম্পূৰ্ণভাৱে উল্লেখ কৰি দিছে আৰু আপোনালোকে মোৰ স্ক্ৰীনখনত দেখিছে মই বাতৰি এটা কপি আপোনাক দেখুৱাইছোঁ মোৰ নেটটো ইমান ফাষ্ট মানে অলপ প্ৰব্লেম দি আছিল ৰাতিপুৱাৰ পৰা গতিকে মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ আৰু মই কমিউনিটি বক্সতো জাষ্ট অলপ আগত দিছোঁ মই আপডেটটো আপোনালোকে চাব পাৰে আপোনাক কি লাগিব পাছ চাৰ্টিফিকেট ডিউলি এটেষ্টেড এণ্ড কাউণ্টাৰ চাইন বাই হেড অফ দ্য institution from which the applicant passed out in PDF file format গতিকে আপোনালোকে এইটো এটেচ কৰাব লাগিব আপোনাৰ যোনটো হেডমাষ্টাৰ আছে তেওঁ ওচৰলৈ নিব আপুনি এইটো এটেচ কৰাব আৰু PDF ফাইল ফৰ্মেটত আপুনি ইয়াত আপলোড কৰিব লাগিব তাৰপিছত ইয়াত যোনটো আছে যে এ সেলফ এটেষ্টেড পাছপোৰ্ট সাইজ ফটোগ্ৰাফ অফ দি এপ্লায়েন্স JPG ফাইল ফৰ্মেট আপোনাৰ নিজৰ এখন ফটো লাগিব সেলফ এটেচ কৰা আপোনাৰ ফটো এখন লাগিব এই দুটা বস্তু আপুনি প্ৰথমে যোনটো ফটো আছে আপুনি এইটো JPG ফাইল ফৰ্মেটত বনাই ল'ব আৰু ইয়াৰ ওপৰত যোনটো আছে চাৰ্টিফিকেটখন এটেচ কৰা চাৰ্টিফিকেটখন আপুনি সেইখন আপোনাৰ PDF ফাইল ফৰ্মেটত বনাই ল'ব গতিকে আপোনালোকে যদি নেজানে এইকেইটা কাম কৰিবলৈ আপোনাৰ ওচৰত লেপটপ কম্পিউটাৰ নাই এতিয়ালে মই আপোনালোকক কম যে আপুনি এইটো কেফেট কৰিব যিমানটো হ'ব আপুনি কেফেট কৰিবগে গৈ মেলি নহবা আপোনালোকে যদি বাই চান্স কিবা খেলিমেলি হৈ যায় তেতিয়াহ'লে আপোনাৰ লেপটপ পোৱাৰ পৰা আপোনালোকে বঞ্চিত হৈ যাব পাৰে গতিকে আপোনালোকে ঘৰত যদি কৰিব বিচাৰে কি কৰিব লাগিব ইয়াত যদি আপুনি দেখিছে অনলাইন ৰেজিষ্ট্ৰেশ্যন লিংকটো দি থোৱা আছে ঠিক আছে এইটো আজি নকৰিব কাইলৈৰ পৰা এইটো ষ্টাৰ্ট হ'ব আপোনাৰ এইটো অনলাইন ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি ইয়াত চেণ্টাৰৰ কোডটো দিব ঠিক আছে তাৰপিছত ৰোল নম্বৰটো দিব তাৰপিছত টোটেল মাৰ্কটো দিব ঠিক আছে তাৰপিছত দিয়াৰ পাছত আপুনি ইয়াত ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ পিছত আপোনাৰ যিখিনি প্ৰচেছ হ'লে সেইখিনি আপুনি কমপ্লিট কৰি দিব আপোনাৰ যোনটো অনলাইন প্ৰচেছ সেইটো ষ্টাৰ্ট হৈ যাব ঠিক আছে মানে অনলাইন আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ইয়াত হৈ যাব তাৰপিছত আপুনি যদি কিবা হেল্প বিচাৰে আপোনাৰ বাই চান্স যদি কিবা হোৱা নাই আপোনাৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱা নাই তেতিয়াহ'লে আপুনি ইয়াত এমটনৰ যোনটো ইমেইল আইডি আছে সেইটোত আপুনি তেওঁলোকক কণ্টেক্ট কৰিব পাৰে নহবা আপুনি ইয়াত যোনটো ফোন নম্বৰ আছে 036127242222 এইটোত আপুনি কল কৰিব পাৰে ইয়াত আপুনি 10টা বজাৰ পৰা ৰাতিপুৱা 5টা বজালৈকে এই নম্বৰটোৰ পৰা আপুনি সহায় লাভ কৰিব গতিকে আপোনালোকে প্ৰচেছটো তেনেই সহজ কিন্তু আপুনি যদি অনলাইন ৰেজিষ্ট্ৰেশ্যন আগত কৰা নাই তেতিয়াহ'লে মই আপোনাক ক'ম যে আপুনি কোনোবা জনা আপোনাৰ ওচৰৰ দাদা বা বাইদেউৰ ওচৰত আপুনি এইটো কৰিব নহবা আপোনাৰ কেফে আছে ওচৰত মই আপোনাক সেইটো প্ৰিফাৰ কৰিম কেফেত গৈ মেলি আপোনালোকে ৰেজিষ্টাৰ কৰিব কিন্তু আজি নকৰিব কাৰণ আজি আপুনি চাব পাৰে ইয়াত এতিয়াও দেখুৱাই আছে যে আনন্দৰাম বৰুৱা এৱাৰ্ড 2018 বুলি দেখুৱাই আছে যেতিয়া এইটো কাইলৈ ৱেবছাইটটো আপডেট কৰি দিয়া হ'ব তেতিয়া আপুনি ইয়াত আনন্দৰাম বৰুৱা এৱাৰ্ড 2019 পাই যাব আৰু যিকোনো ধৰণৰ আপোনালোকে যদি কিবা মোক সুধিব বিচাৰে তেতিয়াহ'লে আপুনি মোক ইনষ্টাগ্ৰাম বা ফেচবুকৰ মোৰ পেজটোত আপোনালোকে মেছেজ কৰিব তাত আপোনাক মই যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিম গতিকে ইমান ডাঙৰ মানে কঠিন প্ৰচেছো নহয় আপোনাৰ ঘৰতো কৰিব পাৰে কিন্তু আগত যদি কৰা নাই এনেকুৱা ধৰণৰবিলাক মানে ৰেজিষ্ট্ৰেশ্যন তেতিয়াহ'লে মই আপোনাক ক'ম যে আপুনি এইটো আপোনাৰ কোনোবা জনা বুজা মানুহৰ ওচৰত কৰাই ল'ব ইয়াত আপুনি চাব পাৰিব তাৰপিছত যেতিয়া আপোনাৰ কাইলৈ এইটো ৱেবছাইটটো আপডেট কৰি দিব ডিষ্টিংশ্যন কিমানে পাইছিল ষ্টাৰ মাৰ্ক কিমানে পাইছিল ASSC হাই মাৰ্কছ কিমানে পাইছিল এই সকলোখিনি আপুনি চাব পাৰিব ইয়াত আপোনাৰ তাৰপিছত আপুনি ইয়াত ডিষ্টিংশ্যন মাৰ্ক হোল্ডাৰ লিষ্টত আপুনি গৈ মেলি চাব পাৰিবগৈ আপোনাৰ যোনখন ডিষ্ট্ৰিক্টত কোনে আপোনাৰ নাম আপুনি ডিটেইলছ দি মেলি আপুনি নিজেও চাব পাৰিব গতিকে আপুনি এনেকৈ গৈ মেলি চাব পাৰিব আপোনাৰ কোনে কোনে ডিষ্টিংশ্যন পাইছিলে আৰু কি পাইছিলে আৰু আপোনালোকে আৰু বিশেষকৈ যদি জানিব বিচাৰে তেতিয়াহ'লে ইয়াৰ আগৰ যোনকেইটা মই ইয়াৰ আগৰ বছৰতো ভিডিঅ' আপলোড কৰি দিয়া আছিলে সেই গোটেইকেইটাৰ লিংকো মই ডেছক্ৰিপশ্যনত দি দিম আপুনি তাত গৈ মেলিও চাব পাৰিব যে আপুনি কেনেধৰণে এইকেইটা প্ৰচেছ কৰিব পাৰিব গতিকে ফাইনেলি ভাল খবৰটো আহি গ'ল আৰু আপুনি বেলেগ ধৰণৰ ভিডিঅ' আৰু ইয়াৰ ওপৰত ৰিলেটেড আৰু ভিডিঅ' যদি চাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব আৰুতো ইয়াৰ ওপৰত কোনো ধৰণৰ আপডেট নাহে আনন্দৰাম বৰুৱা এৱাৰ্ডৰ ওপৰত কোনো আপডেট আপোনালোকক দিবলগীয়া নাথাকে যিকোনো ধৰণৰ আপোনালোকে সহায় বিচাৰিলে ইয়াত তলত যোনটো কমেণ্ট আছে কমেণ্ট বক্সত আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব নহবা আপোনালোকে ফেচবুক বা ইনষ্টাগ্ৰামত মোক পাই যাব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আৰু আপোনালোকে বেলেগ ইয়াৰ ৰিলেটেড ভিডিঅ' চাব বিচাৰিলে তলত মই ভিডিঅ'কেইটা দি থোৱা আছে চাই ল'ব আপোনালোকে